2022-23 বর্ষৰ সেশনৰ জিএনএম নার্সিং কোর্সৰ এডমিশনৰ তারিখ ঘোষণা কৰিছে। এই ভিডিঅৰ জৰিয়তে জনাই দিয়া হ'ব জিএনএম নার্সিং কোর্সৰ এডমিশন কেতিয়া ল'ব লাগিব। ইতিমধ্যে অফিচিয়েল নোটিছ আমাৰ হাতত আহি পৰিছে। এই ভিডিঅৰ জৰিয়তে সম্পূৰ্ণ ডিটেইলছ জনাই দিয়া হ'ব। ভিডিঅ'টো সম্পূৰ্ণ চাই থাকক আৰু যিসকলে এতিয়ালৈকে চেনেলটো ছাবস্ক্রাইব কৰা নাই ছাবস্ক্রাইব কৰক, লগতে কাষত থকা বেল আইকনটো এতিয়াই প্ৰেছ কৰি দিয়ক। বেল আইকনটো প্ৰেছ কৰি ৰাখিলে ভিডিঅ'ৰ ন'টিফিকেশ্যন সকলোতকৈ আগত লাভ কৰিব। এতিয়া কেণ্ডিডেটক জনাই দিয়া হ'ব জিএনএম নার্সিং কোর্সৰ এডমিশন কেতিয়া ল'ব লাগিব। প্ৰথমতে মই আইওচিএল ডিগবৈ আৰু ফিকে এনএৰেলৰ জিএনএম নার্সিং কোর্সৰ এডমিশনৰ ডিটেইলছ জনাম। তাৰপিছত শ্ৰীমন্ত অংগদেৱ ইউনিভাৰ্চিটিৰ জিএনএম নার্সিং কোর্সৰ এডমিশনৰ ডিটেইলছ জনাম। অলৰেডি কেণ্ডিডেটক জনাই দিয়া হৈছে আইওচিএল ডিগবৈৰ জিএনএম নার্সিং কোর্সৰ এডমিশন নৱেম্বৰ মাহৰ 28 তাৰিখত ল'ব লাগিব। আৰু ভিগেনেৰেল স্কুল অফ নাৰ্ছিঙৰ জিএনএম নাৰ্ছিং কোৰ্চৰ ক্লাছ আৰম্ভ হ'ব ডিচেম্বৰ মাহৰ 1 তাৰিখৰ পৰা। মানে ভিগেনেৰেল স্কুল অফ নাৰ্ছিঙৰ জিএনএম নাৰ্ছিং কোৰ্চৰ এডমিশ্যন প্ৰচেছটো সম্পূৰ্ণ হ'ব নৱেম্বৰ মাহত, আৰু আইওচিএল ডিগবৈৰ জিএনএম নাৰ্ছিং কোৰ্চৰ এডমিশ্যন প্ৰচেছটো সম্পূৰ্ণ হ'ব নৱেম্বৰ মাহত। তাৰপিছত কেণ্ডিডেটৰ ক্লাছ আৰম্ভ হ'ব। এতিয়া মই শ্ৰীমন্ত অংগদেৱ ইউনিভাৰ্চিটিৰ জিএনএম নাৰ্ছিং কোৰ্চৰ এডমিশ্যনৰ ডিটেইলছ জনাম। এইটো হ'ল অফিচিয়েল নোটিছ। এই নোটিছ প্ৰকাশ কৰিছে ইণ্ডিয়ান নাৰ্ছিং কাউন্সিল। ইয়াতে উল্লেখ কৰিছে 2022-23 বৰ্ষৰ ছেশ্যনৰ ৰিগাৰ্ডিং, ইয়াতে উল্লেখ কৰিছে এডমিশ্যনৰ ৰিগাৰ্ডিং, কোৰ্চৰ নাম ইয়াতে উল্লেখ কৰিছে জিএনএম আৰু এমএছচি নাৰ্ছিং কোৰ্চৰ, ইয়াতে উল্লেখ কৰিছে লাষ্ট ডেট জিএনএম আৰু বিএছচি নাৰ্ছিং কোৰ্চৰ এডমিশ্যনৰ লাষ্ট ডেট হ'ল নৱেম্বৰ মাহৰ 30 তাৰিখ। ইণ্ডিয়ান নাৰ্ছিং কাউন্সিলিঙে কাউন্সিলে ইয়াতে উল্লেখ কৰিছে যে ৰাজ্যত যিমানবোৰ জিএনএম ট্ৰেইনিং চেণ্টাৰ আছে বা নাৰ্ছিং কলেজ আছে, সেই কলেজৰ জিএনএম বা এমএছচি নাৰ্ছিং কোৰ্চৰ এডমিশ্যন প্ৰচেছটো সম্পূৰ্ণ কৰিব লাগিব নৱেম্বৰ মাহৰ 30 তাৰিখৰ ভিতৰত, কাৰণ নৱেম্বৰ মাহৰ 30 তাৰিখ হ'ল লাষ্ট ডেট। তাৰপিছত কিন্তু ইণ্ডিয়ান নাৰ্ছিং কাউন্সিলে কনচিডাৰ নকৰে, ইয়াতে মেনশ্যন কৰি দিছে। ইণ্ডিয়ান নাৰ্ছিং কাউন্সিলে যিখন নোটিছ প্ৰকাশ কৰিছে, এই নোটিছৰ নিয়ম ৰাজ্যৰ প্ৰত্যেক জিএনএম ট্ৰেইনিং চেণ্টাৰৰ লগতে নাৰ্ছিং কলেজৰ এই নিয়মটো মানিব লাগিব, কাৰণ ইয়াতে উল্লেখ কৰিছে নৱেম্বৰ মাহৰ 30 তাৰিখত, তাৰিখৰ পিছত কিন্তু কনচিডাৰ নকৰে। যদি আইএনচিয়ে নৱেম্বৰ মাহৰ 30 তাৰিখৰ পিছত লাষ্ট ডেট এক্সটেণ্ড কৰি নিদিয়ে, তেতিয়াহ'লে কিন্তু নৱেম্বৰ মাহৰ 30 তাৰিখত এডমিশ্যন প্ৰচেছটো সম্পূৰ্ণ কৰিব লাগিব। এইখিনি আছিল নতুন আপডেট, আৰু যদি কিবা নতুন আপডেট আহি যায় কেণ্ডিডেটক অতি সোনকালে ভিডিঅ'ৰ জৰিয়তে জনাই দিয়া হ'ব।